নিয়তিৰ পৰিহা প্ৰবল প্ৰতাপী মীৰ জুমলা যি আহোমক আক্ৰমণ কৰিবলৈ আহিছিল অসম আক্ৰমণ কৰিবলৈ আহিছিল সেই মীৰ জুমলা কিন্তু জীৱিত অৱস্থাত অসম এৰি যাব পৰা নাছিল মীৰ জুমলাৰ মৃত্যু হৈছিল এই অসমতে মেলেৰিয়া আৰু ডায়েৰিয়া ৰোগত ভুগি মীৰ জুমলাৰ মৃত্যু হৈছিল এই অসমতে আৰু আজি মীৰ জুমলাৰ সমাধি আজিও বিৰাজমান এই অসমতে আমি বৰ্তমান উপস্থিত আছোঁ মানকাছাৰত আৰু মানকাছাৰত আছে মীৰ জুমলাৰ সমাধি মই দেখুৱাব বিচাৰিম মীৰ জুমলাৰ সমাধি সমাধিটো মন কৰক সমাধিটো সাধাৰণতে অন্য যি সমাধি থাকে সেই সমাধিতকৈ ডাঙৰ আৰু ইয়াৰ পৰাই প্ৰতীয়মান হয় যথেষ্ট ওখ ব্যক্তি আছিলে মীৰ জুমলা 17শ শতিকাৰ মধ্যভাগত অসম আক্ৰমণ কৰিবলৈ আহিছিল মীৰ জুমলা আৰু জয়ধ্ব সিংহৰ সৈতে এখন চুক্তি কৰি মীৰ জুমলাই এই স্থান ত্যাগ কৰিছিল আৰু মীৰ জুমলাই অসম দখল কৰিব অসমত থাকি যাব নোৱাৰিলে কাৰণ অসমত সেই সময়ত অসমৰ যি জলবায়ু সেই জলবায়ুৰ সৈতে পৰিচিত নাছিলে মীৰ জুমলা যথেষ্ট বৰষুণ হোৱাৰ কাৰণে ব্যতিব্ৰস্ত হৈ পৰিছিল মীৰ জুমলা আৰু আহোম সৈন্যৰ যি গেৰিলা ৱাৰফেয়াৰ বা যি শ্বাৰ্প শ্বুটাৰ সেইসকলে ব্যতিব্ৰস্ত কৰিছিল মীৰ জুমলাত উপায় নাপায় মীৰ জুমলা এখন সন্ধি স্বাক্ষৰ কৰিছিলে আৰু সেই সন্ধি মৰ্মে জয়ধ্ব সিংহৰ একমাত্ৰ কন্যা ৰমণী গাভৰুক মীৰ জুমলাই লৈ গৈছিলে সেই ৰমণী গাভৰু যি পিছলৈ মোগলৰ হাৰেমত থাকিবলগীয়া হৈছিল মোগলৰ হাৰেমত ডাঙৰ দীঘল হ'বলগীয়া হৈছিল আৰু ঔৰংজেবৰ পুতেকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ ৰহমত বানু বেগম হৈছিলে জয়ধ্ব সিংহৰ একমাত্ৰ জীয়ৰী আৰু সেই জয়ধ্ব সিংহৰ একমাত্ৰ জীয়ৰীক যুদ্ধ সন্ধিৰ চৰ্ত অনুসৰি মীৰ জুমলাই লৈ গৈছিলে এক বিশাল পৰিসৰ মানকাছাৰৰ অসমৰ মানকাছাৰৰ বিশাল পৰিসৰ ইণ্ডো বাংলাৰ বৰ্ডাৰৰ বিশাল পৰিসৰ চুক্তি কৰি বহু পইচা বছৰি দিব লাগিব বা বিছ তাহাঁতি বছৰি দিব লাগিব এনেধৰণৰ চুক্তি চৰ্ত আহোমক আৰোপ কৰি মীৰ জুমলাই অসম ত্যাগ কৰিছিল কিন্তু অসম এৰিব নোৱাৰিলে ঢাকা পাবগৈ নোৱাৰিলে প্ৰবল প্ৰতাপী মীৰ জুমলা মীৰ জুমলাৰ জন্ম হৈছিলে প্ৰিয় দৰ্শক ইৰাণত বৰ্তমানৰ ইৰাণত তেহৰাণৰ পৰা প্ৰায় 440 কিলোমিটাৰ দূৰত মীৰ জুমলাৰ জন্ম হৈছিলে এটা দৰিদ্ৰ পৰিয়ালত কিন্তু মীৰ জুমলাই পাৰ্চিয়ান লিখিব পঢ়িব জানিছিল আৰু গোলকুণ্ডালৈ তেতিয়াৰ গোলকুণ্ডা বৰ্তমানৰ হায়দৰাবাদ গোলকুণ্ডালৈ আহিছিল চাকৰি কৰিবলৈ ক্লাৰ্কৰ চাকৰি কৰিবলৈ এগৰাকী হীৰা ব্যৱসায়ীৰ ওচৰত আৰু কালক্ৰমত তেওঁ নিজেই হৈ পৰিছিল হীৰা ব্যৱসায়ী বিশাল সম্পত্তিগৰাকী হৈ পৰিছিল গোলকুণ্ডাৰ সম্ৰাটৰ প্ৰিয়ভাজন হৈ পৰি এটা এটাকৈ এখন এখনকৈ কৰ্ণাটকৰ যি ৰাজ্য দখল কৰিবলৈ কৰ্ণাটকৰ যি এখন এখনকৈ দক্ষিণাত্যৰ এখন এখনকৈ দেশ দখল কৰিবলৈ সক্ষম হৈছিল মীৰ জুমলাই বিভিন্ন মন্দিৰ সেই দক্ষিণ ভাৰতৰ মন্দিৰ ধ্বংস কৰিছিল মন্দিৰৰ মূৰ্তিবোৰৰ পৰা অস্ত্ৰ শস্ত্ৰ প্ৰস্তুত কৰিছিল বিদেশৰ ফ্ৰান্সৰ অস্ত্ৰ বেপাৰী বা হীৰাৰ বেপাৰীৰ সৈতেও সম্বন্ধ গঢ়ি তুলিছিল মীৰ জুমলাই আৰু কালক্ৰমত মীৰ জুমলাই ঔৰংজেবৰ প্ৰিয়ভাজন হৈ ঔৰংজেবৰ যি বিষয়ববীয়া ঔৰংজেবৰ প্ৰধানমন্ত্ৰী হৈছিলগৈ আৰু ঔৰংজেবে তেওঁক বংগৰ নবাব পাতিছিল আৰু বংগৰ নবাব হৈ তেওঁ ঢাকালৈ আহিছিল আৰু ঢাকাত বহুত উন্নয়নৰ কাম কৰিছিল তাৰপিছত ঔৰংজেবে তেওঁক দায়িত্ব দিলে অসম আক্ৰমণ কৰিবলৈ অসমলৈ আহিল মীৰ জুমলা সেইজন মীৰ জুমলা যিজন মীৰ জুমলাই দক্ষিণাত্যৰ এখনৰ পিছত আনখন দেশ দখল কৰিছিলে সৰ্বশক্তিমান ধনবলো বহুত সৰ্বশক্তিমান আৰু সেইজন মীৰ জুমলাৰ জয়ধ্ব সিংহৰ একমাত্ৰ ছোৱালী বহু টকা বহু হাতীলৈ ঘূৰি গৈছিল যুদ্ধ সন্ধিমতে আৰু সেই মীৰ জুমলাৰ যি সমাধি মানকাছাৰত অসমৰ চাগৈ বহুলোকে নাজানে মীৰ জুমলা কিন্তু অসম ত্যাগ কৰি যাব পৰা নাছিল অসমৰ জলবায়ুৰ মই যি কৈছোঁ জলবায়ুৰ সৈতে পৰিচিত নোহোৱাৰ কাৰণে ব্যতিব্ৰস্ত হৈ পৰিছিলে অসম আক্ৰমণ কৰিবলৈ মীৰ জুমলাই প্ৰায় 10-30,000 সেনা 12,000 অশ্বৰোহী সেনা আৰু 323 জাহাজ লৈ আহিছিল আৰু সেই জাহাজবোৰ পৰিচালনা কৰিছিল ব্ৰিটিছ পৰ্তুগীজ ইত্যাদি নাবিকে কিন্তু অসমৰ জলবায়ুৰ সৈতে পৰিচিত নোহোৱাৰ কাৰণে যদিও চুক্তি কৰিছিল কিন্তু অসম ত্যাগ কৰিবলগীয়া হৈছিল মীৰ জুমলা আৰু মীৰ জুমলাৰ সেনাই লৈ গৈছিলে ৰমণী গাভৰুক সেইখিনি ক'লোৱেই কিন্তু মই পুনৰ কৈছোঁ মীৰ জুমলাৰ নিয়তিৰ পৰিহাস মীৰ জুমলাই অসম ত্যাগ কৰিব নোৱাৰিলে বেমাৰত মৃত্যু হ'ল আজি এই সমাধি মানকাছাৰত আৰু এই সমাধিটো এতিয়াও বিৰাজমান আৰু লগতে দুটা সমাধি আছে এই সমাধি দুটা কাৰ গম পোৱা নাযায় কোনো উল্লেখ নাই কিন্তু মীৰ জুমলাৰ সমাধিটো সাধাৰণ সমাধিতকৈ ডাঙৰ তাৰ পৰাই গম পোৱা যায় তেওঁ যথেষ্ট বেছি সাধাৰণ লোকতকৈ উচ্চতা বেছি আছিলে সেইজন প্ৰবল প্ৰতাপী মীৰ জুমলাই অসম আক্ৰমণ কৰি অসমতে মৃত্যু হৈছিল